কবিতাৰ শিৰোনাম বাহিৰ মাত, কবি হীৰেণ ভট্টাচাৰ্য। এন্ধাৰেৰে যাওঁতে যাওঁতেই পোহৰৰ শংখনিদাত শুনিলো অকস্মাত, এন্ধাৰেৰে যাওঁতে যাওঁতেই পোহৰৰ শংখনিদাত শুনিলো অকস্মাত, বৰ্জ্যৰ বাবে থোৱা মোৰ হাৰত অনুভৱ কৰিলো বাঁহীৰ মাত। বাঁহীটো তেজত হাড়ৰ মাজত লুকাই আছিল অতকাল, তাত থোপাই থৈছিলো সময়ৰ কিছুমান শুকান পাত, পাতবোৰ আঁতৰাই দিলে কোনে, কাৰ বাৰু সিখনে স্নিগ্ধ হাত,